हेलो। ओ इनकम टैक्स ऑफिस और अपनी एड्रेस ला लाओ सुन। ठीक আছে, থ্যাংক ইউ মিস্টার বৰুৱা। এড্ৰেছটো লিখক আৰু মোৰ লগত বলক। শইকীয়া বলক, মই এড্ৰেছটো নোট ডাউন কৰিছোঁ, আহক। কোন হয়? উই আর ফ্রম ইনকাম ট্যাক্স ডিপার্টমেন্ট। মিস্টার প্রসাদ, আমি ইনফর্ম পাইছোঁ যে আপোনাৰ ঘৰত কিছুমান ব্ল্যাক মানি সোমাই আছে, সো উই আর সো সরি, আমি আপোনাৰ ৰুমটো চেক কৰিব লাগিব। স্যার, মোটো বহুত ভিখারী মানুহ হয়, মোৰ তাত ইলিগেল কি লিগেল পইচাও নাই হাতত। নো মিস্টার প্রসাদ, ডিসাইড আপোনাৰ মতে নহয়, ডিসাইড আমাৰ মতে হ'ব। আপুনি চুপচাপ ইয়াত বহক। মিষ্টাৰ বৰুৱা এণ্ড শইকীয়া, ৰুমটো সম্পূৰ্ণ তালাচী লওক। মিষ্টাৰ প্ৰসাদ, প্ৰথমবাৰৰ কাৰণে আপুনি বাচিছে, নেক্সট বাৰ আপুনি ফচি যাব। পাই গলো বে। ওই আজি গম পোৱা হয় চেচে মই চেচল হয়, যদি এখন নাপালো হয়, মোৰতো এডমিশ্যন নাপালো হয়। হেই গাইজ, হেই ৰ, হেই গাইজ, হেই গাইজ, হেই গাইজ, যদি ভিডিঅ'টো ভাল লাগিছে দেন লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টা ঘণ্টো বজাই দিব। আৰু আমাক কেমেৰা কেমেৰা আহি থৈ গৈছে ছাৰ।